नमस्कार হোজাই জেলার দবকার খোতারগাঁও গাঁও পঞ্চায়েতর দুই নং ওয়ার্ডত উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে। জলসিঞ্চন বিভাগের নলা নির্মাণের কার্যত ব্যাপক অনিয়মের অভিযোগ উত্থাপন করেছে স্থানীয় রাইজে। ঘটনা কেন্দ্র করে রাইজ আর ঠিকাদারের মাজত তর্কযুদ্ধ সৃষ্টি হয়। উল্লেখযোগ্য যে নলা নির্মাণের বাবে 2 কোটিরও অধিক টাকা আবন্টন হয়েছে, কিন্তু ঠিকাদার কর্মরত কর্মচারী রাইজক কোনো ধরনের হিসাব নিদি ময়মতাদিরে কাম করার অভিযোগ উত্থাপন হয়েছে। পুনৰবাৰ জনাইছো, হোজাই জিলাৰ দবকাৰ খোতাৰগাঁও গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জলসিঞ্চন বিভাগৰ নলা নিৰ্মাণৰ কাৰ্যত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলটোৰ ৰাইজে। ঘটনা কেন্দ্ৰ কৰি ৰাইজ আৰু ঠিকাদাৰৰ মাজত তৰ্কযুদ্ধ সৃষ্টি হয়। উল্লেখযোগ্য যে নলা নিৰ্মাণৰ বাবে 2 কোটিৰো অধিক টকা আবণ্টন হৈছে, কিন্তু ঠিকাদাৰ কৰ্মৰত কৰ্মচাৰীয়ে ৰাইজক কোনো ধৰণৰ হিচাপ নিদি ময়মতালিৰে কাম কৰাৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলটোৰ ৰাইজে। জলসিঞ্চন কামৰো নিম্নমানৰ হোৱাৰ অভিযোগ ৰাইজৰ। জলসিঞ্চন বিভাগে ইমান টকা আবণ্টন দিয়াৰ পিছতো নলা নিৰ্মাণৰ কাৰ্যত ইমান অনিয়ম কিয় সংঘটিত হৈছে, ইয়াকে লৈ দবকাৰ খোতাৰগাঁও গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডত এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। এই সমূহ দৃশ্য হোজাই জিলাৰ দবকাৰ খোতাৰগাঁও গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জলসিঞ্চন বিভাগৰ কামত জলসিঞ্চন বিভাগৰ কামক লৈ এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে স্থানীয় ৰাইজৰ মাজত। ঘটনা কেন্দ্ৰ কৰি ৰাইজ আৰু ঠিকাদাৰৰ মাজত তৰ্কযুদ্ধ সৃষ্টি হয়। উল্লেখযোগ্য যে নলা নিৰ্মাণৰ বাবে 2 কোটিৰো অধিক টকা আবণ্টন হৈছে, কিন্তু ঠিকাদাৰ কৰ্মৰত কৰ্মচাৰীয়ে ৰাইজে কোনো ধৰণৰ হিচাপ নিদি ময়মতালিৰে কাম কৰাৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলটোৰ ৰাইজে। জলসিঞ্চন কামো নিম্নমানৰ হোৱাৰ অভিযোগ ৰাইজৰ। জলসিঞ্চন বিভাগে ইমান টকা আবণ্টন দিয়াৰ পিছতো নলা নিৰ্মাণৰ কাৰ্যত ইমান অনিয়ম কিয় সংঘটিত হৈছে, ইয়াকে লৈ দবকাৰ খোতাৰগাঁও গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এই ডিপাৰ্টমেণ্টৰ কাম এটা আহিছিলে, এই আপোনাৰ এই পকা কাম, ইয়াত মানে দুৰ্নীতি চলি আছে, ইয়াত বোকা আছে তলত বহুত, অলপ ৰাবিছ দিছে আৰু অলপমান দি পেলাই তলত পূৰা বোকা লাগি আছে। আমি আগত কৈছিলোঁ এই ছাইটৰ মৰিজনক কণ্টেইনাৰ লগ পোৱা নাই, আৰু আৰু আছে ছাইটত মানুহ, এইবিলাক সুধিছিলোঁ, সিহঁতে কৈছে আমি নাজানো, এইবিলাক কণ্ট্ৰেক্টাৰে জানে। তেতিয়া কণ্ট্ৰেক্টাৰৰ পাত্তা নিদিয়ে সিহঁতে, আমি কৈছিলোঁ যে কামৰ এমাউণ্টটো কেনেকুৱা আছে আমি ৰাইজে বিচাৰি আছোঁ, এইটো দেখাই দিওঁ কেনেকুৱা এমাউণ্ট আছে এইটো চাম আমি, কিন্তু সিহঁতে পাত্তা নিদিলে। আজি চিমেণ্ট গাড়ী এখন আহিছে, আহি পেলাই আমাৰ ৰাইজে ধৰিছে ইয়াত আনলোড হ'ব লাগে, ইয়াত ৰাইট ছাইডত ইয়াত এণ্টিৰ লগত কাম জেগাৰ লগত ইয়াতে কাম হ'ব, ইয়াতে চিমেণ্ট আনলোড হ'ব লাগে, ইয়াত নকৰি পেলাই সিহঁতে আৰু এই আধা ফালক নিচিনা এইফালে লৈ বাম ছাইডত এণ্টি পাৰ হৈ যাব লাগে, তাত গৈ পেলাই আনলোড হ'ব লাগে, তাৰপৰা আনিল নেবাৰে গ'লে আৰু যাব লাগিব 50 নলৰ মূৰত যাব লাগিব। তেতিয়া ৰাইজে কৈছে তাত নহ'ব, তেতিয়া মৰিবজনে কৈছে আমি নি আনলোড কৰিমেই ইয়াত। তেতিয়া মৰিবজনে ইয়াত ৰাইজক বিৰাট গালি গালাজ দিছে, আৰু বহুত গালি দিছে, ৰাইজে ধৰিছে তুমি কিয় গালি দিছা, কয় আমাৰ ইচ্ছা গাড়ীখনৰ ড্ৰাইভাৰবিলাকৰ ভুল নাই, লেবাৰৰো ভুল নাই, এতিয়া লেবাৰ সিহঁতে এক পাৰ্টি আনিছে আৰু এজনে আৰু এক পাৰ্টি আনিছে, এনেকুৱাই ইয়াতে কৰি আছে। আৰু ইয়াততো কামটো এই আপোনালোকে চাওক এইটো কামত এইটো কেনেকুৱা হৈ আছে, এইটো বোকা লাগি আছে তলত, এইটো ৰাবিছৰ নিচত ইমানটো বোকা আছে, ইমান হ'ব কমচে কম 3 ফুটমান হ'ব, ইয়াৰ ওপৰত ৰাবিছ পেলাই দিছে আধা ইঞ্চি বা 1 কেজি বা 1.5 ইঞ্চি হ'ব, ইয়াৰ ওপৰত নহ'ব, কিমান লাখ টকাৰ কাম আহিছে এইটো এইটো সিহঁতে তত্ত্ব দিয়া নাই নহয়। এতিয়া আমাৰ বিচাৰিছিল নেকি, আমি বিচাৰিছোঁ এইটো নিদিয়ে নিদিয়ে, কণ্ট্ৰেক্টৰজনৰ নাম কি, কণ্ট্ৰেক্টৰৰ নামটো এতিয়াও মই ওলাব পৰা নাই, সিহঁতে নাম নকয়। এতিয়া কি ক'ব আপোনালোকে, এতিয়া আমি এইটো বিচাৰি আছোঁ আনলোড চিমেণ্ট ৰাইজে এতিয়া কৈছে যে ইয়াত আনলোড কৰিব লাগে, ৰাইট ছাইডত ঠিকে আছে ইয়াত, এতিয়াতো আনলোড কৰা ৰাইজে ধৰিছে, এই মৰিবখন এতিয়া পলাই গ'ল কোন পালে নাজানো, এতিয়া সি ইয়াত অহা নাই, আমি খবৰ লৈছিলোঁ আহা তুমি, এতিয়া অহা নাই, এতিয়া আৰু এজন আহিছে ছাইড মৰিব, এইটো মৰিব না কি হয় ওপৰ মৰিবৰ ওপৰতে হ'ব পাৰে বা এইটো নাজানো, এইটো মানুহটো কোন, এতিয়া মই কৈছিলোঁ মৰিব মৰিব কৈছে আমি এইটো মিলাই দিম আৰু চিমেণ্টখন কি কৰিব লাগে, আমি কৈছোঁ ঠিক আছে এতিয়া আনলোড নকৰিব, ৰাইজে কি কৰে সেইটোৱে কৰিব,
তেতিয়া রাইজৰ কথা হৈছিল যে এইটো সাইডত হ'ব লাগে এতিয়া রাইজে যেতিয়া এইটো ঘৰত সাইডত আছে ঠিকে আছে বাৰু ইয়াত হৈছে রাইজে সুস্থ আছে ভালে কৈছে আমাৰ ইয়াত এনটি ডিপাৰ্টমেণ্টৰ কাম এটা আহিছিলে এই আপোনাৰ এই পকা কাম ইয়াত মানে দুর্নীতি চলি আছে ইয়াত বোকা আছে তলত যদি রাইজে উত্থাপন করার দরে অনিয়ম সংঘটিত হয়েছে তেন্তে এই ক্ষেত্রে বিভাগীয় কর্তৃপক্ষ কেনে ধরনের ব্যবস্থা গ্রহণ করব সেয়ে পরবর্তী সময় লক্ষণীয় হব আর এই বিশেষ খবরটি দিয়ে স্টুডিওর পর জনক দেখে বিদায় লিছ অধিক খবর চাই থাকবে আপনার প্রিয় চ্যানেল পি আই নিউজ ধন্যবাদ।